আৰু কাইলৈ উৰুকা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে লগে ভাগে এসাজ খোৱাৰ ব্যাপক প্ৰস্তুতি চলিছে হাঁহে মাহে এসাজ খাবলৈ সাজু সহা অসমীয়া ইয়াৰ লগতে ভেলাঘৰ মেজি সজাৰ বাবে দিনে নিশাই ব্যস্ত হৈছে গাঁৱৰ ডেকা বুঢ়া আখলতো এতিয়া জীয়ৰী বোৱাৰীৰ ব্যাপক ব্যস্ততা লাৰু পিঠা চিৰা মুড়ি সুস্বাদু ব্যঞ্জনেৰে ভোগালীৰ ভোগলৈ সাজু হৈছে ৰাজ্যবাসী আমি নগাঁৱৰ পৰিৱেশটো এই মুহূৰ্তত জানিব বিচাৰিম পোনপটীয়াকৈ আমাৰ সৈতে আছে বীৰেণ বৰা বীৰেণ বৰা মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ নিশ্চিতভাৱে কালিলৈ উৰুকা আৰু হেঁপাহৰ ভোগালী বিহুক লৈ সৰ্বত্ৰে দেখিবলৈ পোৱা গৈছে যে ভেলাঘৰ নিৰ্মাণক লৈ এক অঘোষিত প্ৰতিযোগিতা আৰু তাৰ পৰা ব্যতিক্ৰম নহয় নগাঁৱৰ কাছমাৰীৰ এই যিটো পইণ্টত আপুনি দেখা পাইছে ইয়াতো হৈছে চেলফি পইণ্ট অৰ্থাৎ ভেলাঘৰৰ লগতে এইটো চেলফি পইণ্টৰ ব্যৱস্থা কৰিছে কাছমাৰীৰ যুৱকবৃন্দই তেওঁলোকে নিৰ্মাণ কৰিছে আটক ধুনীয়াকৈ এটা দেখা পাইছে যে ৰংঘৰৰ আৰ্হিত তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু চাৰিওকাষে তেওঁলোকে অতি সুন্দৰভাৱে যাতে সকলোৱে ইয়াত আহি এখন ফটো তুলিব পাৰে তাৰ ব্যৱস্থা তেওঁলোকে কৰিছে যুৱকবৃন্দই প্ৰায় এটা পষেক ধৰি এই পথাৰখন সজোৱাত তেওঁলোক ব্যস্ত হৈ পৰিছে আৰু ভেলাঘৰসমূহ নিৰ্মাণত আৰু কালিলৈ যিহেতু উৰুকা আৰু সকলোৱে উদৰ পূৰাই একেলগে তেওঁলোকে ইয়াতে এসাজ খাব তাৰ কাৰণেও ব্যৱস্থা হৈছে ইতিমধ্যে এইকেইটা দিনত সৰু সুৰাকৈ হ'লেও দুই এটা খানা হৈ আছে কিন্তু কালিলৈ হ'ব যে উৰুকাৰ ভোজ আৰু সেই উৰুকাৰ ভোজৰ কাৰণেও যথেষ্ট সংখ্যক লোক ইয়াত সমাগত হ'ব তেওঁলোকে সেই ব্যৱস্থা কৰিছে ইয়াত কাছমাৰী যুৱকবৃন্দ সকলোবোৰ লাগি পৰিছে ধন্যবাদ দিছোঁ প্ৰথমতে আপোনালোকক আপোনাৰ নিউজ চেনেলক আমি আমাৰ গাঁৱৰ সকলো মানে আমি অকল যুৱকসকল মিলি আমি এইটো বনাইছোঁ হয় হয় আমি নিজে আমাৰ ডেকাসকলে সম্পূৰ্ণ গোটেইখিনি হয় হয় এইটো আপোনাৰ প্ৰায় 15 দিনমান লাগিল হয় আমাৰ ওচৰতে আছে কাষতে আছে তাৰ পৰা আমি কাটিছোঁ হয় হয় কাইলৈ ভোজ আয়োজন কৰিছোঁ আমি আছে বহুত কেইবাটাও আইটেম আছে সকলো মিলি দেখুৱাই লৈছোঁ পুনৰ কথা পাতিম কিন্তু অতি সুন্দৰ আটক ধুনীয়াকৈ বনাইছে যাতে ইয়াত আহি সকলোৱে আৰু লাইটৰ ব্যৱস্থা কৰিছে নিশা অতি উজ্জ্বল হৈ পৰিব আৰু আমি দেখুৱাইছোঁ যে এই যি ৰংঘৰ আৰ্হিত তেওঁলোকে ভেলাঘৰটো নিৰ্মাণ কৰিছে ইয়াত গাঁৱৰ যুৱকবৃন্দৰ সকলোৱে যদি চাই তেতিয়াহ'লে দেখা পাইছে যে চাৰিওফালে সকলো ব্যস্ত হৈ পৰিছে কোনোবাই যদি নৰা কাটিছে কোনোবাই বাঁহ কাটিছে যোনে যেনেকৈ পাৰে তেওঁলোকৰ সেই যিটো থিম তেওঁলোকে আপোনাক ধন্যবাদ জনাইছোঁ এয়া হৈছে নগাঁৱৰ পৰিৱেশ ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে এনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে কাৰণ ভোগালী বুলি ক'লেই আচলতে ব্যাপক উৎসাহ উদ্দীপনা প্ৰতিগৰাকীৰ অসমীয়াৰ অন্তৰত নিজে নিজেই সৃষ্টি হয় আৰু সেই পৰিৱেশটোৰ কোনো কাৰণতেই আচলতে হেৰুৱাব নিবিচাৰে গতিকে সুস্বাদু ব্যঞ্জনেৰে প্ৰত্যেকঘৰ অসমীয়াৰ চোতাল এতিয়া সাজু হৈছে।